তো ম্যাডাম পুনা মিন্ডাক্সি বৰমন কেনেকুৱা লাগিছে প্ৰশিক্ষণ গ্ৰহণ কৰি আসলে প্ৰশিক্ষণ নিজেও খুব ঠিকাছে ইহালে কৰি আছে কলিজা কপালে স্টেজ পারফর্ম বা প্ৰশিক্ষক হিচাপে কেনেকুৱা লাগিছে ইয়াত ভাল লাগিছে গীতানগৰ বিহু সন্মিলনে আমাৰ এই সাতদিনীয়া কৰ্মশালাৰ অনুষ্ঠিত কৰিছে আৰু তাত মই মুখ্য প্ৰশিক্ষক হিচাপে আছোঁ আৰু ইয়াত আমাৰ খুব ভাল লাগিছে আমাৰ আজি চাৰিদিন হৈছে আৰু ইয়াত তেওঁলোকক এটাই আমি শিকাবলৈ চেষ্টা কৰিছোঁ বিশেষকৈ তেওঁলোকক ভংগীমা আৰু পেপাত কেনেকৈ নচা হয় বা নামষাৰ কেনেকৈ গাব লাগে বেছিকখিনি বস্তুটো আৰু অলপ অলপ আমাৰ থিয়ৰিও দিয়া হৈছে আৰু আমাৰ বিশেষকৈ আৰু এবাৰ ল'ৰাখিনিও আহিছে ঢোল বজাবলৈ সেইটো খুব ভাল লাগিছে আচলতে আচলতে ঢুলীয়া খুব অভাৱ হৈছে নাচনি বহুত ওলাইছে কিন্তু ঢুলীয়া খুব কম সেইকাৰণে খুব সৰু কণ কণ ল'ৰা ছোৱালীও শিকিব আহিছে খুব ভাল লাগিছে সেইকাৰণে আৰু বিহুটোৰ বিষয়ে তেওঁলোকে জানিবলৈ যে ইমান ইচ্ছা প্ৰকাশ কৰিছে তাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন আৰু ইয়াতে দেখিছোঁ কণমানি প্ৰশিক্ষাৰ্থী আছে কিশোৰী যুৱতী মুঠতে কিমান আছে বহুত সেইটোৱে ভাল লাগিছে আচলতে আমাৰ বিহু সংস্কৃতিটো এনেকৈয়ে জীয়াই ৰাখিব লাগিব আৰু এনেকৈ যে ইমান মানে দুবছৰ তিনিবছৰ মানে একদম সৰুৰ পৰা ডাঙৰলৈ আছে সেইটোৱে ভাল লাগিছে আচলতে আৰু আপুনি যিহেতু বিহু সম্ৰাজ্ঞী গতিকে এফাকি আপোনাৰ পৰা বিহু নুশুনাকৈ আমি এৰি দিব নোৱাৰোঁ গতিকে এফাকি শুনিম বিহু নাম এফাকি গাই দিম গীতানগৰ বিহু সন্মিলনৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীকে আগন্তুক ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ প্ৰত্যেক বছৰৰ দৰে এই বছৰো গীতানগৰ বিহু সন্মিলনে এক কৰ্মশালা আয়োজন কৰিছে এই কৰ্মশালাত প্ৰায় এশৰো অধিক প্ৰশিক্ষণে প্ৰশিক্ষণ লৈছে যিহেতু গীতানগৰ বিহু সন্মিলনৰ এইবাৰ পঞ্চল্লিছ অংক এই পঞ্চল্লিছ অংক গীতানগৰ বিহু সন্মিলনে চাৰিদিনীয়াকৈ অনুষ্ঠিত কৰিছে প্ৰথম দিনা যিহেতু তেৰ তাৰিখ এই তেৰ তাৰিখে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ লগতে বৰ বিহু প্ৰতিযোগিতা আৰু বিহু হুঁচৰি প্ৰতিযোগিতা আয়োজন কৰিছে লগতে চাৰিদিনে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰাৰ লগতে বিভিন্নগৰাকী শিল্পীৰ নিমন্ত্ৰণ আছে তেওঁলোকৰ গীতেৰে জীপাল হৈ তুলিব গীতানগৰ বিহু সন্মিলনৰ স্বৰূপত লগতে সমগ্ৰ অসমবাসীক আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছাৰ লগতে তেওঁলোকৰ বিয়া পৰামৰ্শ আৰু সহায় সহযোগিতা আন্তৰিকতা কামনা কৰিব ব্যুৰ ৰিপৰ্ট এনি ভাৰত 24 ৰঙাপাৰা বাখিৰ বাবে খুব খবৰ আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ বাজাজ টু হুইলাৰ ডিলাৰ আমাৰ ঠিকনা ৱাৰ্ড নং 8 ঠাকুৰবাৰী ৰোড ডাকঘৰ ৰঙাপাৰা জিলা শোণিতপুৰ অসম আমাৰ যোগাযোগৰ নম্বৰ 9435707133 9707969 6825